কি খবৰ আপোনালোকৰ আশা কৰো সকলোৱে ভালে আছে আজি আৰু এটা ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ ওচৰত মই ঘৰত পাবতীৰ অলপ খেতি কৰিছোঁ আৰু সময় একেবাৰে নাপাওঁ কাৰণ মোৰ লগত দিনটো লাগি থাকিব লাগে আজি ভাবিছোঁ গাঁতকেইটা অকণমান চাফা কৰোঁ এতিয়া মই মোনাক বাৰাণ্ডাতে বহাই থৈ গাঁতকেইটা চাফা কৰিবলৈ লৈছোঁ মানি প্লামৰ কাপটো বাগৰি আছে মই উঠাব সময়ে পোৱা নাছিলোঁ পাপকেইটা চাফা কৰি লওঁ এজোপা দালিত দি খাব পাৰি লগতে মাছৰ লগতো খাব পাৰি ইয়াত মানধনীয়া কেইডালমানো আছে এইজোপা ভোজলগীয়া ইয়াত কেইটামান বেয়া পাত আছে সেই পাপকেইটা মই চিঙি দিলোঁ পাপকেইটা চাফা কৰি থাকোঁতে মোনা জোৰে চৰিলে ভাবিলোঁ সি পৰিলে কিন্তু সি আগবাঢ়ি আহিব চেষ্টা কৰি আছে তাকে তাক অকণমান দেৰি চাই ৰৈ থাকিলোঁ আজিকালি তাক অকলে থ'বলৈ বিৰাতে ভয় লাগে জানেনে ক'ৰবাত পৰি যাব বুলি আৰু এয়া পুদিনা মই মাজে মাজে চিঙি থাকোঁ চিঙিলে দেখাম আৰু বিলাহীৰ গছকেইজোপাও হৈছে এজোপা ডাঙৰেই হ'ল এতিয়া মই মোনাৰ কাৰণে মৌচুমীৰ ৰস ওলাবলৈ লৈছোঁ মোৰ দিনত যিমানে কাম নাথাকক কিয় কিন্তু মোনাৰ খোৱাটো মই সময়ে সময়ে খাওঁ এতিয়া মোনাক মই গাটো ধুৱাই ল'লোঁ মই দিনটোৰ ভিতৰত এবাৰ হ'লেও মিঠাতেলেৰে মালিচ কৰি দিওঁ ইয়াত মই নহৰু আৰু কাজিৰা দি পিনেহে তাক মালিচ কৰোঁ মালিচ কৰি দি উঠি মই তাক খোৱাবলৈ লৈছোঁ কাৰণ আৰু বাকী কামবোৰতো কৰিবলৈ আছেই এতিয়া মই পাকঘৰত আহিলোঁ ভাতৰ লগত কিবা বনাবলৈ আজি অলপ বেলেগ ধৰণে খাওঁ বুলি ভাবিছোঁ মাছপুৰা আৰু বিলাহী পোৰা কেনেদৰে বনাওঁ চাই থাককচোন মাছপুৰাত দিছোঁ মই নিমখ মিঠাতেল কলাখাৰ পিঁয়াজ জলকীয়া আৰু তাৰপিছত সানি লৈছোঁ বিলাহী পোৰাত দিছোঁ মিঠাতেল নিমখ জলকীয়া পিঁয়াজ আৰু তাৰপিছত সানি লৈছোঁ আৰু মোৰ মাছ পোৰা বিলাহী পোৰা ৰেডি আপোনালোকে কেনে পালে জনাব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ